যোরহাটলৈ আহিছে বহিৰাজ্যৰ বৰবিহ মিঠাতেল। কাৰণ একাংশ বহিৰাগত বনিয়াই নিজৰ লাভৰ বাবে বহিৰাজ্যৰ পৰা বৰবিহ মিঠাতেল ৰাজ্যৰ বিভিন্ন স্থানলৈ মেলি দিছে। এনে বৰবিহ স্বৰূপ শিবু, হনুমান, নিৰাজ আদি মিঠাতেল ভৰ্তি ষোল্লটা ডবা যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদত সেউমানি ইয়াক বিক্ৰীৰ বাবে বন্ধ কৰে প্ৰশাসনে। কিহৰ কাৰণে জনস্বাস্থ্যৰ প্ৰতি ভাবুকি স্বৰূপ এই বৰবিহ স্বৰূপ খোৱা তেলসমূহত মিঠাতেলৰ পৰিমাণ 20% আৰু 80% বিভিন্ন ৰোগ সৃষ্টিকাৰী কেমিকেল তথা অন্য দ্ৰব্য সংমিশ্ৰণ থাকে। এনে বৰবিহ তেল খুৱাই এনেদৰে বনীয়া জনসাধাৰণক মৃত্যুৰ মুখলৈ ঠেলি দিছে একাংশই। যিখিনি তেল ইয়াত ৰেক যোগে আহিছে সেই তেলখিনিৰ প্ৰতিটো ডাব্বাৰ পৰা আমি নমুনা সংগ্ৰহ কৰি ৰাসায়নিক পৰীক্ষাৰ কাৰণে আমাৰ পৰীক্ষাগাৰলৈ পঠিয়াই দিওঁ। আমাৰ পৰীক্ষাগাৰে, আমাৰ লেবৰেটৰীয়ে এই তেলখিনি এনালাইচিছ কৰি যিটো ৰিপৰ্ট পায় সেই ৰিপৰ্টটো তেখেতসকলে আমাক দিব। তাৰ ওপৰত ভিত্তি কৰিহে আমি এই তেলটো ভেজাল হয়নে নহয় বা খোৱাৰ অনুপযোগী হয়নে নহয় তেতিয়া ক'ব পাৰিম।